नमस्कार मीडिया टीम सहित स्टूडियो मैं प्रियंका केचु खान ऊल्से हाप हाज चौबीस घंटा बन विभाग एगी विषय घर दुबारक अभियान चलवा है कुख्यात बन विषय अरूप बैश्य शुवालकुशी बसगृह निशा अभियान चल हाजुर बन विभाग चुरांग शिकारी ने बन विषय अरूप बैश्य बन विभाग चलवा अभियान जब्द बृहत् सक्रिय गुली चुका अस्त्र बन विभाग नथि पत्र लाइटर बहु लोकर सही सम्बलित उका दलिलो उल्लेख्य बुधवार दिन भगत अरूप बैश्य कामरूप जिलार बंखर फार्म हाउस अभियान चल और अभियान जब्द केकुसा बन्यप्राणी अंग बंदूक गुलते जंतु शिकार विभिन्न सामग्री दक्षिण कामरूप बन विषय अरूप बैश्य छत्र छायत चली चुरांग शिकार नेक्सास इतना पलतक अवस्थाते आज कुख्यात बन विषय अरूप बैश्य हाजू आंचलिक बन विषय संगीता राणी सिन्हार नेतृत्व चली अभियान तखेर खानतार पर्व जो फार्म हाउस निचना यूज करते गई एम हाउस मैं जो निज बस जो थके फेमिल तक इते मैं बुलेट कार्टिज पाई ए टी पीस तार पे सरबीक जब थे एयर एयर गानर जब थे कार्टिज ये पाई प्लस तखे जो गाड़ी आज बाहर ये गाड़ी आम सर्च कर तरह मैं मडार्ण टेक्नोलजी डाउ दो पासी फिशिंग रड पाई और फिशिंग रड मैं जो हुक थे ये पाई सेम मोटर बटीबी पाई बुलेट प्रूफ जेकेट पाई फ्लैश लाइट प्लस वायरलेस बैटरी जब आम डिपार्टमेंटल है ये घर राखी से आज यूज राखी से ना कि राखी से कि घर आज तक प्लस आम अफिशियल बहुत खी फाइल आस जीवन लुकाय राखी और तहत नाम गान लाइसेंस आस लाइसेंस तो अपडेट करते इन सके यूज करते पा ना इतने गान घर ना यू मैं इतना भले हूँ आम केस तो और स्ट्रंग हम आम एविडेंस और बेसि पाई आम जो रात कहूँ आम हंटिंग केस तो मैं फाइल करकेर एगेन्स्ट और बेसि स्ट्रंग हम आम और यह विषय शेहतिया खबर जानवर हाजर सांबा धीराज दास धीराज आपनार ऊर आई और बैश्य घर इतिम्य अभियान चलते विभिन्न आपत्तिजनक सा सामग्री उद्धार कर अभियान और शेहतिया खबर आपनार हाथ कि शेहतिया तथ्य हाँ निश्चयक कब लगे एगी बन कर्मी बसगृह किस आपत्तिजनक सामग्री उद्धार हो हाजू बन विभागे हाजू बन विभागे कामरूप जिलार प्रथम बंखर आसलते घर अभियान चला तार पास निशार भगत शुवालकुशीर एघर जी बन विषय अरूप बैश्य बसगृह अभियान चला तार पीछते बहुधरण आपत्तिजनक सामग्री उद्धार हो प्रथम जीतु बंखर अभियान चलाय हाजू बन विषय संगीता राणी सिंह नेतृत्व जी अभियान चलती सी अभियानते प्रथम बंदूकर विभिन्न धरण गुली बारूद आसलते उद्धार हो तार पाशते चौबीस घंटार भरते निशार भगते जी अरूप बैश्य जी बसगृह शुवालकुशीर बसगृह अभियान चल बहुधरण आपत्तिजनक नथि पत्र किसु सा सरंजाम जी चोरांग शिकार व्यवहार हुआ सा सरंजाम और तार किसु अस्त्र शस्त्र उद्धार कर सक्षम हो मुहूर्त कि अभियान पैसा कि अरूप बैश्य इतिम्य पलतक अवस्था आए हाजू आंचलिक बन विभाग संगीता राणी सिंह नेतृत्व अभियान चलार पीछते कि बन विभाग पुनः जी अरूप बैश्यक विचार इतिम्य अभियान अब्याहत रखी से हय धीराज और एक कथा कब पारि जीतु चुका अस्त्र सजीव गुली विभिन्न आपत्तिजनक नथि पत्र उद्धार कर चुरांग शिकारी चुरांग कारबारों जड़ित आसिली एने क्या तथ्य आए निकी हाँ निश्चय कब लगे प्रथम आसलते जी स्थानीय लोक हाजू कामरूप हाजू राजस्वर अंतर्गत कामरूप जिलार बंखर अंचल किसु लोक प्रथम हाजू राणी बन विषय संगीता राणी सिंह प्रथम अभियोग दी अभियोग पीछते संगीता राणी सिंह बृहत् एट दलत अभियान चला तार पे जी बंदूकर विभिन्न धरण सा सरंजाम उद्धार होती एक कथा कब लगे जी तहतर घर जी सा सरंजाम आसलते बंदूक जीधरण सा सरंजाम चोरांग शिकार व्यवहित जी सा सरंजाम उद्धार कर सक्षम हो एक कथ कब लगे जी कब लगे सकोब आसलते चोरांग शिकार व्यवहार कर विभिन्न क्षेत्र हाँ इतना पलतक क्या सम्भेद पासे निकी निश्चयक आम आज पुवार भगत आज जोाजोग संगीता राणी सिंह जोाजोग और इतिम्य अभियान अब्याहत रखी से जद पलतक अवस्था आए बनकर्मी अरूप बैश्य हाँ अरूप बैश्य क्या जड़ित पे निकी जी चुरांग कारबार जड़ित आसे गए तथ्य पासे निकी
ইতিমধ্যে অভিযান অব্যাহত রাখিছে, হয়তো আজির ভাগতো তেনেকুৱা ধৰণৰ কিন্তু কিছু বেলেগ আন খবৰ আহিব পাৰে। তেওঁলোকে অভিযান অব্যাহত ৰাখিছে আৰু নিশ্চয়কৈ এটা কথা ক'ব লাগিব, অকল অৰূপ বস্ত্ৰই নহয়, অৰূপ বস্ত্ৰৰ লগত বিভিন্ন ধৰণৰ আন নথি পত্ৰ পোৱা হৈছিল, সেই ক্ষেত্ৰত কিন্তু এটা কথা ক'ব লাগিব, অৰূপ বস্ত্ৰৰ লগত আন আন চোৰাং চিকাৰীৰ দল তেওঁৰ লগত জড়িত হৈ আছে। এতিয়া অভিযান অব্যাহত আছে নে অন্ত পৰিছে? যিহেতু নিশাৰ ভাগত 24 ঘণ্টাৰ ভিতৰত দুটাকৈ অভিযান ইতিমধ্যে চলিছিল আৰু অভিযানত বিভিন্ন ধৰণৰ সা সামগ্ৰী উদ্ধাৰ হৈছিল আৰু আজি নিশাৰ ভাগতো হয়তো অভিযান অব্যাহত চলিব, আমি কিছু সময়ৰ পিছত হয়তো জানিব পাৰিম। হয়, ধন্যবাদ জনাইছোঁ ধীৰাজ। দক্ষিণ কামৰূপৰ বন বিষয়া অৰূপ বৈশ্যৰ ছত্ৰ চাৰিটা চলিছিল চোৰাং চিকাৰৰ নেক্সাজ আৰু এতিয়াও পলাতক অৱস্থাত আছে কুখ্যাত বন বিষয়া অৰূপ বৈশ্য। হাজো আঞ্চলিক বন বিষয়া সংগীতা ৰাণী সিনহাৰ নেতৃত্বত চলিছে এই অভিযান। ধন্যবাদ জনাইছোঁ ধীৰাজ। সামৰণি পৰিল ছট পূজাৰ। উদিত সূৰ্যক অৰ্ঘ অৰ্পণৰ পাছতে সামৰণি পৰিল ছট পূজাৰ। মঙলবাৰৰ পৰা ভক্তপ্ৰাণ ৰাইজে ৰখা 36 ঘণ্টীয়া ব্ৰতৰ অন্তত আজি সামৰণি পৰে পবিত্ৰ ছট পূজা। কালি অষ্টগামী সূৰ্যক আগবঢ়োৱা হৈছিল অৰ্ঘ। ৰাজ্যৰ ভিন্ন প্ৰান্তত ব্ৰহ্মপুৱাতে নদীৰ ঘাটসমূহত গৈ পূজা অৰ্চনা আগবঢ়ায় ভক্তলোকে। পানীত নামি সূৰ্যদেৱতাৰ চৰণত মনোকামনা পূৰ্ণৰ লগতে সকলোৰে সুস্বাস্থ্য সমৃদ্ধিৰ লগতে দেশবাসীৰ মংগল কামনা কৰে ভক্তগণে। দেশৰ পৰা অপায় মংগল নিৰ্মলকৰণৰ সেৱা জনায় ভক্তই। এই পবিত্ৰখনত অপুত্ৰক মাতৃয়ে পুত্ৰ পাতৃ প্ৰাৰ্থনা জনালে ঈশ্বৰে মনোকামনা পূৰণ কৰে বুলিও লোকবিশ্বাস প্ৰচলিত হৈ আহিছে। বিহাৰী সম্প্ৰদায়ৰ লোকসকলৰ ঘৰে ঘৰে বিভিন্ন সুস্বাদু খাদ্য সম্ভাৰ তৈয়াৰ কৰা হয়। ওচৰ চুবুৰীয়া পিঠা পনা ফল মূল আদি যাচি ন বস্ত্ৰ পৰিধান কৰি আনন্দ বিলায় এই উৎসৱ। এই সন্দৰ্ভত আমাৰ তেজপুৰ সাংবাদিক হেমন্ত কুমাৰ নাথে যুগুত কৰা এক বিশেষ প্ৰতিবেদন। বেলি ওলোৱাৰ লগে লগে অন্ত পৰিছে ছট পূজাৰ যি পৰম্পৰা, আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ তেজপুৰৰ ফৰাজঘাটত। আৰু পূৰ্বৰ দৰে এই বেলিও দেখা গৈছে বৃহৎ সংখ্যক লোক তেওঁলোকে যি এনেদৰে ব্ৰহ্মপুত্ৰৰ পাৰত যি তেওঁলোকৰ ধৰ্মীয় পৰম্পৰা, সেই পৰম্পৰা অনুসৰি ছট পূজাত অংশগ্ৰহণ কৰিছে। আৰু আমি দেখুৱাইছোঁ কেৱল তেজপুৰেই নহয়, দূৰ দূৰণিৰ বিভিন্ন লোক আহিছে আৰু এই যি ঘাটত আহি তেওঁলোকে পূজা অৰ্চনাত অংশ লৈছে। আৰু প্ৰতি বছৰে তেজপুৰৰ ফৰেষ্ট ঘাট আৰু জাহাজঘাট এই দুয়োটা ঘাটতে উদযাপিত হৈ আহিছে ছট পূজা। আৰু আমাৰ লগত পূজা কমিটিৰ অন্যতম লোকটা পাৰস ৰায় ডাঙৰীয়া আছে, তেওঁৰ পৰা জানিব বিচাৰিম কি ক'ব, কিমান লোকৰ সমাগম হৈছে? আমাৰ এইটো ছট পূজা দিনটো দিন বাঢ়ি গৈ আছে আৰু ধৰক 5000 এভাৱৰ মানুহ আমাৰ ইয়াত সমাগম হৈছে। আৰু এতিয়া আপুনি দেখিছেই সূৰ্য উদয় হ'ল, এতিয়া পূজাটো সমাপ্ত হৈছে। আৰু তাৰ মাজতে ক'ব বিচাৰিছোঁ, যিটো চৰকাৰে আমাৰ প্ৰটকল মানি দিছিলে কি ক'ভিডৰ কাৰণে যি নিয়ম মানিব লাগিব, চেনিটাইজাৰ কৰিব লাগিব, মাস্ক পিন্ধিব লাগিব, ছ'চিয়েল ডিষ্টেন্সিং, আমি তেনেকুৱা এলাইনচমেণ্ট কমিটিৰ পৰা প্ৰায় কৰাই গৈ আছোঁ। আতিচবাজীৰ কাৰণে মানা কৰা গৈ আছে, আমি যিটো প্ৰটকল মানিছে ক'ভিডৰ কাৰণে আমি এইটো মানি চলিছোঁ প্ৰশাসনৰ তৰফৰ পৰা। আৰু এই পূজা বিষয়ে আমি ক'ব বিচাৰিছোঁ কি এই পূজাটো ছট পূজা এনেকুৱা পূজা, সমুদায় পূজা, এইটো পূৰা নানা ধৰণৰ জাতি ধৰ্ম হিন্দু মুছলিম চব পূজা কৰিব এতিয়া ধৰিছে। সেইটোৰ ওপৰত এটা আস্থা আস্থা এইকাৰণে হৈছে কি আমি মূৰ্তি পূজা নকৰোঁ, আমি সূৰ্য যোনটো ভগৱানক সাক্ষাৎ আমি চাই আছোঁ, আমি এনেকুৱা পূজা কৰোঁ কি সূৰ্য অস্ত হোৱা পূজা কৰোঁ আৰু সূৰ্য উদয় হোৱা তেতিয়াও পূজা কৰোঁ। আমি দুটাৰে পূজা কৰোঁ, আমি সূৰ্য যেতিয়া অস্ত হয় আমি এইকাৰণে পূজা কৰোঁ কি আমি যিমান দুখ ৰাজ্যৰ হওক, পাব্লিকৰ হওক, সমাজৰ হওক, ঘৰ মহল্লা যিটো দুখ আছে আমি এইটো কওঁ ভগৱানক সেই সূৰ্য ভগৱান আমাৰ সমাপ্ত কৰিব, যেনেকৈ আপুনি অস্ত হৈ আছে আমাৰো দুখটোবিলাক অস্ত হওক। আৰু যেতিয়া সূৰ্য উদয় হয় আমি এইটো ভগৱানৰ পৰা মান্তি কৰোঁ কি যেনেকৈ আপুনি বেলি উঠিছে, ৰাইজৰ পোহৰ পাইছে, ৱৰ্ল্ডে পোহৰ পাইছে, ভাৰত পোহৰ পাইছে, তেনেকুৱা ৰাইজৰ ক্ষম যিটো পাব্লিক যিটো তাক তেখেতৰ ভালকৈ এনেকুৱা উদয় হ'ব লাগে। অসম
অসমৰ হৃদয় অসমৰ গাঁও অঞ্চলত কাৰণ আমি বেছিভাগ শিশুসকল অসমৰ গাঁও অঞ্চলত থাকে আৰু তেওঁলোকৰ প্ৰথমতে অভিভাৱকসকলক আমি সবল কৰিব লাগিব কিন্তু কেনেকৈ সবল কৰিম এতিয়া এতিয়া মই চৰকাৰৰ কথা বাৰে বাৰে কৈছোঁ কাৰণ এটা শিশু অধিকাৰৰ কথা আহি পৰে আৰু শিশু অধিকাৰটো মানে ৰূপায়ণ কৰাৰ প্ৰধান দায়িত্ব হ'ল এখন ৰাজ্য চৰকাৰৰ স্কুলসকল খুব ইম্পৰ্টেণ্ট ক্ৰুচিয়েল পইণ্টছ হ'ব পাৰে কাৰণ যদি আমি টিচাৰসকলক ট্ৰেইন কৰোঁ শিক্ষকসকলক ট্ৰেইন কৰোঁ শিশুসকলক যৌনতাৰ ওপৰত বা সুৰক্ষাৰ ওপৰত বা বিভিন্ন যিবিলাক তেওঁলোকৰ ইছ্যুজ আছে তাৰ ওপৰত যদি টিচাৰ্ছসকলে কেনেকৈ হেণ্ডেল কৰিব পাৰে তাৰ ট্ৰেইনিং দিয়া যায় তেতিয়াহ'লে শিশুসকলে আৰু সুৰক্ষিত হ'ব গাঁও অঞ্চলত লক্ষীমপুৰৰ বৰতীৰ বটমচুক ঘাটত অঘটন সাঁতুৰি সোৱণশিৰি সুঁতি পাৰ হওঁতে সন্ধানহীন হয় এজন যুৱক সন্ধানহীন যুৱকজন এক নম্বৰ দঘৰীয়াৰ নন্দলাল পেগু বুলি জানিব পৰা গৈছে বুধবাৰে বিয়লি সংঘটিত হয় এই অঘটনটো স্থানীয় ৰাইজ আৰু এছ ডি আৰ এফ বাহিনীৰ অভিযান অব্যাহত আছে যদিও এই পৰ্যন্ত সন্ধান ওলোৱা নাই যুৱকজনৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগে ঘাটটোৰে এটা ইঞ্জিনযুক্ত নাৱৰ চলাচল বন্ধ কৰি ৰখাৰ বাবে ঘটনাটো সংঘটিত হোৱাৰ অভিযোগ কৰে স্থানীয় লোকে টুলুঙা নাৱেৰে পাৰাপাৰি কৰে কিছুমানে হাতুৰি যায় হাতুৰি যাব লগা হোৱাৰ কাৰণে আজি নন্দলাল পেগু পানীত হাতুৰি আহোঁতে মৰিবলগীয়াত বাধ্য হৈছে কাৰণ নন্দলালৰ নিচিনাকৈ আৰু বহুতজন ইয়াত কেতিয়াও ল'ৰাই বা মানুহে ইয়াত মৰি থাকিব অসম চৰকাৰক এটাই আহ্বান জনাইছোঁ অতি সোনকালে বটুমচুক দুই নং দগৰীয়া বটতী ঘাটত নাৱৰ ব্যৱস্থা কৰি দিব লাগে আধুনিকতাৰ ধামখুমীয়া তথা যান্ত্ৰিকতাৰ পৰিভ্ৰমত সমাজ জীৱনৰ পৰা ক্ৰমান্বয়ে হেৰাই যোৱা উপক্ৰম হৈছে গ্ৰামাঞ্চলৰ পৰম্পৰাগত নাও খেল হেৰাই যাবলৈ ধৰা এই পৰম্পৰাগত নাও খেলক পুনৰ ঘূৰাই অনাৰ প্ৰয়াসেৰে নেলিৰ বুকডুবা হাবি ডিমালজানত আয়োজন কৰা হয় স্বৰ্গীয় ৰামচন্দ্ৰ শ্ৰীবাস্তৱ সোঁৱৰণী ৰাজ্যিক ভিত্তিত নাও খেল প্ৰতিযোগিতা বুকডুবা বসুন্ধৰী অঞ্চলত ক্ৰীড়া সন্থাৰ উদ্যোগত 10 আৰু 11 নৱেম্বৰত দুদিনীয়াকৈ আয়োজন কৰা হয় এই প্ৰতিযোগিতাত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা প্ৰতিযোগীসকলে অংশগ্ৰহণ কৰে উক্ত প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ হিচাপে এখন চাৰিচকীয়া বাহনৰ বিপৰীতে দ্বিতীয় পুৰস্কাৰ হিচাপে প্ৰদান কৰা হ'ব এখন গ্লেমাৰ মটৰচাইকেল উক্ত পুৰস্কাৰসমূহ প্ৰদান কৰিছে স্বৰ্গীয় ৰামচন্দ্ৰ শ্ৰীবাস্তৱৰ পুত্ৰ তথা জাগিৰোডৰ বিশিষ্ট সমাজসেৱক জিত নাৰায়ণ শ্ৰীবাস্তৱে উল্লেখ্য যে গ্ৰামাঞ্চলৰ পৰা হেৰাই যোৱা উপক্ৰম হোৱা এই নাও খেল উপভোগ কৰিবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ক্ৰীড়াপ্ৰেমীৰ আগমন ঘটা আমি বুকডুবা বসুন্ধৰী আঞ্চলিক ক্ৰীড়া সন্থাৰ উদ্যোগত স্বৰ্গীয় ৰামচন্দ্ৰ শ্ৰীবাস্তৱ সোঁৱৰণীত ৰাজ্যিক ভিত্তিত পৰম্পৰাগত এখন নাও খেল প্ৰতিযোগিতা পাতিছিলোঁ আজি ইয়াৰ প্ৰথম দিনা আমাৰ মাজত আহি 7খন নাৱে জনপীঠ দি পেলাই সহযোগ কৰিছে প্ৰথম পুৰস্কাৰ হিচাপে আমি চাৰিচকীয়া বাহন এটা আগবঢ়াইছোঁ আৰু দাতা সদস্য হিচাপে আমাৰ সন্মানীয় বাগানগেট নিবাসী শ্ৰী জিত নাৰায়ণ শ্ৰীবাস্তৱ দাতা সদস্য হিচাপে চাৰিচকীয়া বাহন আৰু আপোনাৰ বাইক এখন আগবঢ়াইছে দীৰ্ঘদিন ধৰি অন্ধবিশ্বাস আৰু ডাইনী প্ৰথাৰ বিৰুদ্ধে মাত মাতি অহাৰ লগতে এই কুসংস্কাৰৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হোৱা সাহসী মহিলা বীৰুবালা ৰাভাক সন্মানিত কৰা হৈছে দেশৰ তৃতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্মশ্ৰী বঁটাৰে নতুন দিল্লীত অনুষ্ঠিত বঁটা প্ৰদান অনুষ্ঠানত ৰাষ্ট্ৰপতিৰ পৰা পদ্মশ্ৰী সন্মান লৈ মাতৃভূমিত উপস্থিত হ'ল এগৰাকী মহিয়সী মহিলা দুধনৈত উপস্থিত হোৱাৰ লগে লগে ৰাভা জাতীয় সংগঠনে উষ্ম আদৰণি জনায় বীৰুবালা ৰাভাক উল্লেখ্য যে এই সন্মান লাভ কৰা বীৰুবালা ৰাভাই হৈছে গোৱালপাৰা জিলাৰ প্ৰথমগৰাকী মহিলা নিউজ এইটিনৰ হোৱা এক আছুতীয়া সাক্ষাৎকাৰত বীৰুবালা ৰাভাই এই কুসংস্কাৰ আৰু ডাইনী প্ৰথা সমাজৰ পৰা সমূলি নাইকিয়া কৰাৰ প্ৰতিশ্ৰুতি দিয়ে লগতে তেওঁ কয় যে এই পদ্মশ্ৰী সন্মান অকল তেওঁৰ বাবে নহয় এই সন্মান প্ৰতিগৰাকী ব্যক্তি বা মহিলালৈ যিয়ে মোৰ লগতে এই মিছন বীৰুবালাৰ সৈতে জড়িত হৈ আছে এই সম্পৰ্কত দুধনৈৰ পৰা অৰূপ নাথৰ বিশেষ সাক্ষাৎকাৰ
দীর্ঘদিন ধরে অন্ধবিশ্বাস আর ডাইনিপথার বিরুদ্ধে মাত মাতি অহা মারবান্দি ঠিয় হওয়া এগারী মহিলা তখন হচ্ছে বীরুবালা রাভা। আর বীরুবালা রাভাক ইতিমধ্যে রাইজে জানে, আমি নতুনকে কোয়ার প্রয়োজন নাই। শেহতভাবে তখেতে পদ্মশ্রী সন্মানে বিভূষিত হয়েছে আর রাষ্ট্রপতির পদ্মশ্রী যান বুটলিছে আর এটি দুধনৈত উপস্থিত হয়েছে। আর দুধনৈত যে রাভা জাতীয় সংগঠন আছে, সংগঠনে তখন সম্বর্ধনা জানাইছে। বাইদেউ মূর হতে আছে, পোনে পোনে তখন প্রতিক্রিয়া জানি কারণে চেষ্টা করি। বাইদেউ, দীর্ঘদিনের আপনি ডাইনী প্রথা আর অন্ধবিশ্বাসের বিরুদ্ধে মাত মাতি আছে, আর শেহতাকে যে পদ্মশ্রী বটা আপনার পালে, আপনি পালে গোয়ালপাড়া আপনি মহিলা কেনেকুয়া লাগছে? নথি আনন্দিত হয়েছ, কারণ যেহেতু এই পদ্মশ্রী বটাটো আমার অসম সরকার বা ভারত সরকার ফালপ্রাই তো অসম সরকার ফালপ্রাই বাছনি করে মানে পঠিয়েছে, তাতে মানে কিবা কয় অসম ভারত সরকারে এইখানে হেৰি কি যোৱাকালি যেহেতু পদ্মশ্রী বটাটো মোৰ বাবে নহয় সকলকে যিমানখিনি কাম করছে সেইখিনিকে দিছে। আর মই এইখিনিকে ভাবিছো যে মই তো ইমান সামান্য কাম করাতে যদি মই ইমান মানে কি কয় পদ্মশ্রী বটাটো দিলে তার কারণে মই মুখে আনন্দ হয়েছো। আর মই পরজন্মত আর মানে এই যে কুসংস্কার তো নির্মূল করবার কারণে মই হাতত প্রচেষ্টা লই থাকিমে। গতি মোর যে লক্ষ্য, মোর যে উদ্দেশ্য, সেইখিনিকে মই মানে কাম করে যাম বলে মই আশা করছো। পদ্মশ্রী ডক্টর কুশল কোঁৱৰ শর্মাক বৰজাৰ বিমানবন্দৰৰ বিপুল আদৰণি জনোৱা হয়। বুধবাৰে সন্ধিয়া দিল্লীৰ পোনে পোনে পদ্মশ্রী বঁটা গ্ৰহণ কৰি বৰজাৰ বিমানবন্দৰত আহি উপস্থিত হোৱাৰ লগে লগে ডক্টর শর্মাক বিপুলভাৱে আদৰণি জনায় কলেজ অফ ভেটেনাৰী সায়েন্সৰ লগতে গুণমুগ্ধসকলে। পশু চিকিৎসা সেৱাৰ ক্ষেত্ৰত দেশৰ ভিতৰতে এইটো প্ৰথম পদ্মশ্রী সেৱা, যাৰ বাবে ডক্টর শর্মাই নিজকে বহুত সৌভাগ্যবান বুলি অনুভৱ কৰিছে। ডক্টর শর্মা কেৱল পশু চিকিৎসকে নহয়, তেওঁ এগৰাকী হস্তি বিশেষজ্ঞ। বন হস্তিৰ উদ্ধাৰ বা বন্য হস্তি চিকিৎসাৰ ক্ষেত্ৰত অসমত সাহসিকতাৰে চিকিৎসা প্ৰদান কৰি আহিছে ডক্টর শর্মাই। বাংলাদেশত গৈ হাতী উদ্ধাৰৰ পৰামৰ্শৰ লগতে চিকিৎসাৰ দিশত আগভাগ লৈছিল ডক্টর শর্মাই। পশু চিকিৎসা সেৱা সদায় অৱহেলিত হৈ থাকে, গতিকে তেনে সময়ত দেশৰ ভিতৰতে প্ৰথম পদ্মশ্রী সেৱাই অনাগত দিনত নবপ্রজন্মৰ পশু চিকিৎসকসকলক উৎসাহিত কৰিব বুলিও মন্তব্য কৰাৰ লগতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো ধন্যবাদ জনায় ডক্টর শর্মাই। জীবনজোড়া সাধনা আর তাতকে ডাঙর কথা হল কি, আমার পশু চিকিৎসা শাস্ত্রত ভারতবর্ষর ভিতর এয়া হল প্রথম পদ্মশ্রী বঁটা রাষ্ট্রপতির। গতি সেইটো এটা মানে এনেকুৱা এটা পায়নিয়ার হবলৈ পায় মানে মই যিমান সৌভাগ্যবান বলে নিজকে ভাবিছো। আর এটাই কথা কম যে এই যেটো পদ্মশ্রী বঁটা মোক দিলে রাষ্ট্রপতিয়ে, তো এইটো অকল কুশল শর্মা হাতির ডাক্তারের কারণে নহয়, এই পদ্মশ্রী বঁটাটো আমার ভেটেনারি প্রফেশনের কারণে। কারণ ভেটেনারি প্রফেশনটো সদায় নেগলেক্টেড, এই প্রফেশনটোয়ে কেতিয়াও আগস্থান পোৱা নাই, কিন্তু বিহাইন্ড দ্য সিন এই প্রফেশনটোয়ে বহুত কন্ট্রিবিউট করে আছে। কারণ মেডিকেল ডক্টরসকলে আমাক জীবন দিয়ে, কিন্তু লাইভলিহুডটো কিন্তু আমার ভেটেনারি প্রফেশনে দিয়ে।